নাগাৰ্জুন কোন তেওঁ ক'ত আছিল আৰু কি কৰিছিল উত্তৰ হৈছে নাগাৰ্জুন হৈছে শ্ৰীধানৈকটক বিশ্ববিদ্যালয়ৰ এজন প্ৰধান শিক্ষক নালন্দা বিশ্ববিদ্যালয়ত অধ্যয়ন কৰা কোনজন চীনা ছাত্ৰক কামৰূপ ৰাজ্যলৈ নিমন্ত্ৰণ কৰা হৈছিল আৰু সেই ৰজাজনৰ নিমন্ত্ৰণ কৰা ৰজাজনৰ নাম কি আছিল উত্তৰ চীনা ছাত্ৰ ইৱানচাং আৰু নিমন্ত্ৰণ কৰা ৰজাজন আছিল ভাস্কৰ বৰ্মন উদান্তপুৰী বিশ্ববিদ্যালয়ত কি সম্পদ কোনে কেতিয়া ধ্বংস কৰিলে আনসাৰ উদান্তপুৰী বিশ্ববিদ্যালয়ৰ সেই সম্পদটো মানে বহুমূলীয়া সম্পদটো হৈছে পুথিভঁৰাল মানে কি গম পাইছানে বাৰু পুথিভঁৰাল মানে লাইব্ৰেৰী ওৱান কাইণ্ড অফ লাইব্ৰেৰী অ'কে আৰু সেইটো কোনে ধ্বংস কৰিলে আৰু সেইটো যিটো পুথিভঁৰাল আছিলে যিটো লাইব্ৰেৰী আছিলে সেই লাইব্ৰেৰীটো 1220 খ্ৰীষ্টাব্দত মুছলমানসকলে কি কৰি পেলালে ধ্বংস কৰি পেলালে কোনখন বিশ্ববিদ্যালয়ৰ কাৰ দিনত কোনবিলাক পণ্ডিতৰ মিলন ক্ষেত্ৰ আছিল মহাৰাজ বিক্ৰমাদিত্যৰ ৰাজত্বৰ দিনত ভাৰতবৰ্ষৰ সকলো পণ্ডিতৰ মিলন ক্ষেত্ৰ আছিল উজ্জয়িনী বিশ্ববিদ্যালয় মানে সেইখন মানে এনেকুৱাখন কলেজ আছিল এনেকুৱাখন ইউনিভাৰ্চিটি আছিল য'ত নেকি সকলো পণ্ডিতে লগ হৈ পিনে তাত মানে তেওঁলোকে ডিছকাশ্যন কৰিছিলে প্ৰাচীন ভাৰতীয় শিক্ষা পাঠটিৰ কথাখিনি তোমাৰ নিজৰ ববীয়াকৈ লিখা এই যিটো লেচনটোৰ হাইত কি লিখিবা তোমালোকে আনচাৰত কি এই যিটো লেচন মানে প্ৰাচীন ভাৰতীয় শিক্ষা এই লেচনটোৰ মূল মন্ত্ৰটো কি এই লেচনটোৰ চামাৰিটো কি সেই সম্পৰ্কে তোমাক সুধিছে অ'কে এইখিনি তোমালোকে কাম এটা কৰিবা এই যিটো তোমালোকৰ ক্লাছ 10 অসমীয়াৰ যিখন সহায়িকাখনৰ লিংক ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে সেই লিংকত ক্লিক কৰি তোমালোকে ক্লাছ 10 অসমীয়া কিতাপৰ গোটেইখিনি কুৱেশ্যন আনচাৰ ডাউনলোড কৰিবলৈ সক্ষম হ'বা গতিকে তোমালোকে সহায়িকাখন যদি পাৰা যদি পচিবল হয় তোমাৰ কাৰণে তেতিয়া তুমি ডাউনলোড কৰিব পাৰা অ'কে এতিয়া এই যিটো কুৱেশ্যনটো তোমালোকে ভিডিঅ'টো পষ্ট কৰি স্ক্ৰীনশ্বট লৈ ল'বা মই তোমালোকক দেখাই দিছোঁ আৰু এইটো তোমালোকৰ স্কুলতহে কৰিবলৈ দিব বাট তোমালোকৰ এক্সামত এই যিটো লেচনটো নাহে ঠিক আছে মানে লেচনটো কুৱেশ্যন আহিব পাৰে বাট এই কুৱেশ্যনটো নাহে আহিবও পাৰে সিমান এটা ময়ো চিয়'ৰ নহয় বাট মানে ইমানখিনি কথা লিখিবলগীয়াকৈ নাথাকে আৰু তোমালোকে তেতিয়াহে পাৰিবা যেতিয়া তোমালোকে নিজে পঢ়িবা নহয় জানো গতিকে নিজৰ ববীয়াকৈ অলপমান ষ্টাডি কৰিবা অলপ হাৰ্ডৱৰ্ক কৰিবা তেতিয়াহে পাৰিবা প্ৰাচীন ভাৰতৰ বিশ্ববিদ্যালয়বিলাকৰ চমু পৰিচয় দিয়া তোমালোকৰ এই প্ৰশ্নটো পৰীক্ষাত আহিব মানে প্ৰাচীন ভাৰতীয় ঠিক আছে প্ৰশ্নটো ভালদৰে শুনিবা প্ৰাচীন ভাৰতীয় নালন্দা বিশ্ববিদ্যালয় তক্ষশিলা বিশ্ববিদ্যালয় নতুবা বেলেগ যিবিলাক বিশ্ববিদ্যালয় আছিলে সেই বিশ্ববিদ্যালয়ৰ ভিতৰত যিকোনো এখন বিশ্ববিদ্যালয়ৰ মানে যিকোনো এখন ইউনিভাৰ্চিটিৰ বিষয়ে তোমালোকক অলপ হ'লেও লিখিবলৈ আহিব তোমালোকৰ পৰীক্ষাত গতিকে তোমালোকে এইটো অলপ ফ'কাছ সহ চাই থৈ দিবা তক্ষশিলাখন চাবা আৰু নালন্দাখন চাবা এই দুখনৰ ভিতৰতে যিকোনো এখন পৰীক্ষাত অহাৰ সম্ভাৱনা খুবেই অধিক গতিকে তোমালোকে কাম এটা কৰিবা তক্ষশিলা বিশ্ববিদ্যালয় নতুবা নালন্দা বিশ্ববিদ্যালয় এই দুখন বিশ্ববিদ্যালয়ৰ ওপৰত জানি ল'বা মানে কি হয় কেতিয়া স্থাপন কৰা গৈছিলে নতুবা সেইটো যদি তোমালোকে ইয়েৰটো লিখিব নোৱাৰা তথাপিও তাৰ শিক্ষা ব্যৱস্থা কেনেকুৱা ধৰণৰ আছিলে নালন্দা নতুবা তক্ষশিলালৈ ক'ৰ পৰা ষ্টুডেণ্ট আহিছিলে পঢ়িবৰ কাৰণে চীন দেশৰ পৰা আহিছিলে পাৰস্যৰ পৰা আহিছিলে চ' এইবিলাক কথা তোমালোকে লিখিবা অ'কে আৰু ইয়াত নালন্দা বিশ্ববিদ্যালয়ৰ বিষয়ে যদি তোমালোকক লিখিবলৈ আহে তোমালোকৰ এক্সামত তেতিয়া সেই পুথিভঁৰালটোৰ কথা লিখিব পাৰা যিটো নেকি মুছলমানসকলে ধ্বংস কৰি পেলাইছিলে ঠিক আছে তাৰপৰা উদান্তপুৰী বিশ্ববিদ্যালয়ৰ বিষয়ে তাৰপৰা দেৱবিহাৰ নতুবা বিক্ৰমশিলা বিশ্ববিদ্যালয় বিষয়ে লিখিবলৈ আহিব পাৰে অ'কে চ' যিকোনো এখন বিশ্ববিদ্যালয়ৰ বিষয়ে তোমালোকে জনাটো নিতান্তই প্ৰয়োজনীয় আৰ্য শিক্ষাৰ কলাবিদ্যা কিমানটা প্ৰাচীন ভাৰতৰ বিশ্ববিদ্যালয়সমূহত আৰ্য শিক্ষা কৰা বিদ্যা কোন বিভাগত দিয়া ব্যৱস্থা আছিল লিখা উত্তৰ আৰ্য শিক্ষাৰ কলাবিদ্যা কেইটা 64টা সাহিত্য গৃহপাল বিদ্যা ৰন্ধন বিদ্যা সাজ সজ্জা আৰু পৰিচ্ছদ বিদ্যা হাতেৰে কাম কৰা বিদ্যা শিল্প বিদ্যা বিজ্ঞান নাট্য বিদ্যা সংগীত বিদ্যা শিষ্টাচাৰ বিদ্যা তাৰপিছত শাৰীৰিক ব্যায়াম বিদ্যা এই 11 বিভাগত এই 64টা কলাবিদ্যাৰ শিক্ষা দিয়া হৈছিল তাৰমানে আগৰ দিনৰ যিটো শিক্ষা ব্যৱস্থাটোত মানুহক
ৰন্ধা বঢ়া কৰাৰ পৰা আৰম্ভ কৰি গৃহপাল মানে এখন ঘৰৰ মুৰব্বী এজনে কেনেকৈ কাম কৰিব লাগে, সেই সকলোবিলাকৰ ওপৰত কি কৰা হৈছিলে, জ্ঞান দিয়া হৈছিলে। সংগীত, নাট, শিষ্টাচাৰ, এজন ডাঙৰ মানুহক নতুবা সৰু মানুহক আমি কি ধৰণে আমি শিষ্টাচাৰ কৰিব লাগিব, কেনেকৈ ব্যৱহাৰ কৰিব লাগিব, এই সকলোবিলাকৰ বিষয়ে মানে সেই সময়ৰ পৰাই সেই সময়তে শিক্ষা দিছিলে। আমাৰ ভাৰতবৰ্ষ তাতো ভাবিছোৱা কিমান উন্নত আছিলে সেই পৰ্যায়ত। তাৰপৰা শাৰীৰিক ব্যায়ামৰ বিষয়ে তোমালোকে লিখিব পাৰা, শাৰীৰিক ব্যায়ামো সেই সময়ত প্ৰদান কৰিছিলে। ভাবিছোৱাচোন সেই সময়ত না টেকন'লজি আছিলে না কিবা আছিলে, তথাপিও কিমান উন্নত আছিলে সেইবিলাক, নহয় জানো? আজিকালি শিক্ষাৰ লগত প্ৰাচীন কালৰ শিক্ষাৰ মূল পাৰ্থক্যৰ কথা বহলাই আলোচনা কৰা। উত্তৰ, প্ৰশ্নটো ইম্পৰ্টেণ্ট হয়, সেইটো কাৰণে মই তোমালোকক এক্সপ্লেইন কৰি দিছোঁ। প্ৰাচীন কালত ভাৰতত শিক্ষা লাভ কৰি নানা বিষয়ত সিদ্ধি লাভ কৰি নতুন নতুন তত্ত্ব আৰু সত্য আৱিষ্কাৰ কৰিব পাৰিছিল। এই কাম সেই সময়ত প্ৰায়বোৰ ছাত্ৰই কৰিব পাৰিছিল, কিন্তু আজিকালি সকলো ছাত্ৰই এইবোৰ ছাত্ৰৰ দৰে শিক্ষা লাভ কৰি তেনেদৰে নতুন নতুন তত্ত্ব আৰু সত্য আৱিষ্কাৰ কৰিব পৰা নাই। অৱশ্যে তাৰে মাজতে নিচেই নগণ্য সংখ্যক ছাত্ৰ কেইজনেহে প্ৰতিভা দেখুৱাব পাৰিছে, আৰু ইয়াৰ প্ৰধান কাৰণ হ'ল আগৰ দিনত আজিকালিৰ দৰে শিক্ষাৰ উদ্দেশ্য চাকৰি নাছিল। আগৰ কালৰ শিক্ষাৰ উদ্দেশ্য আছিল মানুহক সহজ বৃত্তিবোৰক ফুলাই দি অসৎ বৃত্তিবোৰক দমাই বা দলিয়াই পেলাই আৰু তেওঁক প্ৰকৃত মানুহ হিচাপে গঢ়ি তোলা আৰু তেওঁৰ জীৱন যুদ্ধৰ নিমিত্তে ভালকৈ সাজু কৰা। আজিকালি ল'ৰা ছোৱালীৰ মূল উদ্দেশ্য কি জানা? শিক্ষা লাভৰ চাকৰি। যেতিয়ালৈকে আমাৰ সমাজত ষ্টুডেণ্টবিলাকৰ পঢ়াৰ মূল লক্ষ্যটো যেতিয়ালৈকে চাকৰি হৈ থাকিব, তেতিয়ালৈকে কেৱল মাত্ৰ চাকৰৰহে উৎপন্ন হ'ব। কাৰণ কেলৈ, তুমি যদি আজি টপকৈও যদি পাছ কৰা, তুমি যদি 90% এবভো যদি আনা মেট্ৰিক পৰীক্ষাত, তেতিয়াও তোমাৰ ওচৰত কেৱল মাত্ৰ 0.00005% চান্স থাকে তুমি যে চাকৰি এটা পাবা, ভাল গভৰ্ণমেণ্ট জব এটা পাবা। গতিকে সেইটো কাৰণে যেতিয়ালৈকে আমাৰ মাইণ্ডছেটটো তেনেকুৱা ধৰণৰ থাকিব, তেতিয়ালৈকে আমাৰ উন্নতি কাহানিও নহ'ব। আমাৰ মগজটো কেনেকুৱা হ'ব লাগে, আমাৰ মগজটো অলপ এণ্টাৰপ্ৰেনিয়ৰশ্বিপৰ ফালে ঢাল খাব লাগে। তাৰমানে আমি চাকৰি কৰিবৰ কাৰণে নহয়, চাকৰি দিবৰ কাৰণে পঢ়িব লাগে, বুজিলা? আৰু আগৰ দিনত কি আছিলে? আগৰ দিনত শিক্ষাৰ প্ৰধান লক্ষ্য আছিলে মানুহ এজনৰ ভিতৰৰ পৰা অসৎ প্ৰবৃত্তিবিলাক আঁতৰাই, তাৰমানে বেয়া মানুহ এজন নতুবা এজন মানুহৰ গাত যিখিনি গুণ লাগিলে মানুহজনক আমি বেয়া বুলি কওঁ, সেই গুণখিনি আঁতৰাই মানুহজনক সৎ কৰা, বুজিলা? আৰু আজিকালি শিক্ষা কি? আজিকালি শিক্ষা হৈছে চাকৰি লাভ কৰা, মানে চাকৰি লাভ কৰিবৰ কাৰণে আজিকালি শিক্ষা ল'ৰা ছোৱালীয়ে লয়। এতিয়া মই MBA কৰি আছোঁ, BA কৰি আছোঁ পলিটিকেল ছায়েন্সত, তাৰপিছত IT ছেক্টৰত ইঞ্জিনিয়াৰিঙো কৰি আছোঁ। ইমানখিনি কৰিছোঁ মই চাকৰি পাবৰ কাৰণে নহয়, মই নিজৰ জ্ঞানৰ কাৰণে কৈছোঁ, মই নিজে শিকিবৰ কাৰণেই কৰিছোঁ। কাৰণ মই শিকি ভাল পাওঁ, মোৰ এটা এটিটিউড আছে, মই শিকি ভাল পাওঁ, বহুত ভাল পাওঁ শিকি পিনে মই। অ'কে, চ' কথাবিলাক তেনেকুৱা ধৰণৰ হয়। তাৰপিছত চমুটকা আহিলে, চমুটকাকেইটা তোমালোকে লিখিবা। এইকেইটা তোমালোকে নিজৰ কিতাপতো পাবা, আৰু যদি এলাহ লাগিছে কিতাপৰ পৰা বিচাৰি লিখিবৰ কাৰণে, তেনেহ'লে মোৰ ভিডিঅ'টো প'ষ্ট কৰি স্ক্ৰীনশ্বট ল'বা। আৰু স্ক্ৰীনশ্বট ল'বলৈও যদি এলাহ লাগিছে, তেনেহ'লে কুৱেশ্যন আনচাৰ কিতাপখন ডাউনলোড কৰি ল'বা, লিংক ডেছক্ৰিপশ্যনত দিয়া আছে। প্ৰাচীন ভাৰতীয় শিক্ষাৰ প্ৰবন্ধটোৰ পৰা তুমি কি শিকিলা আৰু কি মূল্যৱান কথা শিকিলা, চমুকৈ লিখা। এইখিনি কথা লিখিবা তোমালোকে। ইয়াত দিয়া আছে যে সেই সময়ত কেনেকুৱা আছিলে আমাৰ পৰিৱেশটো, এডুকেশ্যন ব্যৱস্থাটো কেনেকুৱা ধৰণৰ আছিলে, এইখিনি কথা দিয়া হৈছে, লিখিবা, ঠিক আছে? তাৰ পৰা আজিকালি শিক্ষা আৰু আগৰ শিক্ষাৰ মাজত পাৰ্থক্য লিখিবলৈ আহিব পাৰে প্ৰশ্ন ভিতৰৰ পৰা। আৰু তোমালোকে এইটো মিছকনফিউজনত নাথাকিবা যে প্ৰশ্ন কেৱল প্ৰশ্নাৱলীত থকাখিনিহে আহিব পৰীক্ষাত। প্ৰশ্ন ভিতৰৰ পৰা বনাই দিব, তেতিয়া কি কৰিবা? গতিকে তোমালোকে বুজি পাব লাগিব, নহয় জানো? এই লেচনটোৰ পৰা, প্ৰাচীন ভাৰতীয় শিক্ষা লেচনটোৰ পৰা এটা ডাঙৰ মেজৰ হাইলাইটিং কুৱেশ্যন ওলায়, আৰু সেই কুৱেশ্যনটো হৈছে যে কি বৰ্তমানৰ শিক্ষা আৰু প্ৰাচীন ভাৰতীয় শিক্ষাৰ মাজত পাৰ্থক্য কি? What are the major differences between modern education and ancient education? বিশেষকৈ ভাৰতবৰ্ষৰ কথা কোৱা হৈছে, ইন ইণ্ডিয়া। অ'কে, চ' আহিব পৰীক্ষাত এনেকুৱা ধৰণৰ প্ৰশ্ন, যদি তেনেকুৱা ধৰণৰকৈ আহে তোমালোকে লিখিব পাৰিব লাগিব। এণ্ড আই হেভ অলৰেডি এক্সপ্লেইন ইউ, আই হেভ অলৰেডি ট'ল্ড ইউ কি কেনেকৈ আমি লিখিব লাগিব, নহয় জানো? অ'কে, চ' এই ভিডিঅ'টোৰ দ্বাৰাই মই তোমালোকৰ ক্লাছ 10 অসমীয়া কিতাপৰ কোৰ্চটো সামৰণি মাৰিছোঁ। যিসকলে আগৰ ভিডিঅ'খিনি চাই আহিছা, বৰগীতৰ পৰা আৰম্ভ কৰি এতিয়ালৈকে, তেওঁলোকক অশেষ ধন্যবাদ। আই থিংক তোমালোকে অলপ হ'লেও উপকৃত হ'লা। তোমালোকে কুৱেশ্যন আনচাৰ বেংকখন যদি পাৰা, পচিবল হয়, 100 rupees পে' কৰিব লাগে, জাষ্ট অনলি। তোমালোকে গুগল পে', ফোনপে' নতুবা যিকোনো এটা পে'মেণ্ট মেথড ইউজ কৰি পে' কৰিব পাৰা। লিংক ডেছক্ৰিপশ্যনত আছে, যদি ইণ্টাৰেষ্টেড হয় তেনেহ'লে একবাৰ চেক কৰিবলৈ নাপাহৰিবা। চ' থেংকছ ফৰ ৱাচিং দিছ ভিডিঅ'।